নমস্কাৰ দৰ্শকসকল, আপোনালোকে চাইছে দীপাংকৰৰ সৈতে মোৰ ইউটিউব চেনেল ফুলফিল ইয়ৰ ড্ৰিম। আৰু আজি মোৰ সৈতে উপস্থিত আছে আমাৰ অসমৰ জনপ্ৰিয় অভিনেত্ৰী আশা বৰদলৈ বাইদেউ। আমি সকলোৱে আশাবাৰ এখন বৰ্তমান চলি থকা ৰং চেনেলত ধাৰাবাহিক অঞ্চলি আমি সকলোৱে চাই আছোঁ আৰু আশাবাৰ সুন্দৰভাৱে অভিনয় কৰি আছে। আৰু আপোনালোকে দেখিছে কাহিনীটো সম্পূৰ্ণভাৱে অলপ ব্যতিক্ৰম কাহিনী আৰু আশাবাৰ যিটো কেৰেক্টাৰ কৰি আছে সম্পূৰ্ণ একদম ষ্ট্ৰং এটা কেৰেক্টাৰ লৈছে আৰু অসমৰ দৰ্শকৰ পৰা যিমানখিনি মৰম সাদৰ পাব লাগে ইতিমধ্যে আশাবাই লাভ কৰিছে, লগতে অঞ্জলি গোটেই পৰিয়ালে লাভ কৰিছে বুলি ক'ব লাগিব। আৰু যিহেতু আমি সকলোৱে চাইছোঁ অঞ্জলি, অঞ্জলিৰ যিটো কেৰেক্টাৰ, আপুনি এনেকুৱা ধৰণৰ কেৰেক্টাৰ চাগে আগতে তেনেকুৱা ধৰণৰ আপুনি দেখা নাছিলে মানুহে, এইবাৰ অলপ ব্যতিক্ৰম ৰূপত দেখিবলৈ পাইছে। চ' আপোনাৰ কেনেকুৱা অনুভৱ পোনপ্ৰথমে আমি ক'ব জানিব বিচাৰিম। অঞ্জলিৰ যিটো চৰিত্ৰ সুৰবালা, আচলতে মই এটা কথা এইখিনিতে কওঁ যে আজিলৈকে মই যিমানবাৰ চেষ্টা কৰিছোঁ অলপ বেলেগ বেলেগ ধৰণৰ চৰিত্ৰ কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু অঞ্জলি কৰাৰ প্ৰাক মুহূৰ্তত যেতিয়া কিছু কিছু লোকে গম পাইছিলে, মোক ক'লে যে এতিয়াই শাহুৰ চৰিত্ৰ, এইটো এফেক্ট কৰিব নেকি কেৰিয়াৰত, বহুতে মোক এডভাইচ কৰিছিলে, মানে মোৰ একে ক্লজ চাৰ্কেলটোৱে। তেতিয়া মই ক'লোঁ যে আমি অভিনয় শিল্পী, আমাৰ দায়িত্ব আমি পানীৰ দৰে হ'ব লাগিব, যিটো পাত্ৰত থৈ আমি সেইটোৰ আকাৰ ল'ব জানিব লাগিব আৰু নিজৰ ওপৰত সেই কনফিডেণ্ট লেভেলটো থাকিব লাগিব যে এতিয়া যদি মই এইটো চৰিত্ৰ কৰিছোঁ তেনেহ'লে অনাগত সময়ত আকৌ মই নিজক ৰিভাৰ্ছ কৰি মই আকৌ মেইন ষ্ট্ৰীম, যাক বহুত সকল জানে, বহুত ব্যক্তিয়ে এইটো কয় মেইন ষ্ট্ৰীম বুলি ক'লে যে হিৰ' বা হিৰোইন যিটো, সেই ষ্ট্ৰীমত আনিব পাৰিম বা তেনেকুৱা ধৰণৰ চৰিত্ৰ ৰূপায়ণ কৰিব পাৰিম, সেই কনফিডেণ্ট লেভেলটোও নিজৰ মাজত থাকিব লাগিব। আৰু মই দৃঢ় বিশ্বাসী আগৰ পৰাই, সেইকাৰণে মই বিভিন্ন সময়ত বিভিন্ন চৰিত্ৰ কৰিছোঁ। এনেকৈ ভাগিনে সপোন কৰোঁতেও বহুতে কৈছিলে খুৰীয়েকৰ চৰিত্ৰ কৰিছে, কিন্তু সমান্তৰালকৈ মই আকৌ অহল্যাও কৰিলোঁ বা ধৰি লওক ৰঙত দীক্ষা কৰিছোঁ, দহনৰ চৰিত্ৰটো কৰিছোঁ, এইবাৰ অঞ্জলিৰ চৰিত্ৰটো আহিছে। গতিকে সুৰবালাটো, সুৰবালা হৈছে এখন ঘৰৰ মেৰুদণ্ড, সেই ঘৰখনৰ মহিলাসকলৰ মাজৰ মেৰুদণ্ড হৈছে সুৰবালা। তেওঁ এনেকুৱা এগৰাকী মহিলা যিগৰাকী মহিলা সম্ভ্ৰান্ত ঘৰৰ বিভিন্ন কাম কৰা চাৰিকাসকলৰ মাজত থকাৰ উপৰিও তেওঁ সেই দায়িত্বখিনি পালন কৰে যে সন্তানক নিজে কিবা অকণ বনাই খুৱাব লাগে, স্বামী ঘৰৰ পৰা বাহিৰলৈ ওলাই গ'লে কি দায়িত্ব ল'ব লাগে, বা বাহিৰৰ পৰা ঘৰলৈ আহিলে চাহ একাপ বনাই খুৱাব লাগে, সেনেকুৱা ধৰণৰ এটা খুব সুন্দৰ এটা চৰিত্ৰ। আৰু বিৰাট ডিফাৰেঞ্চেছ আছে চৰিত্ৰটোৰ মাজত, মানে অভিনয়ৰ মানে দিশটোত কৰিবলগীয়াকৈ বহুত আছে চৰিত্ৰটোত। গতিকে মই প্ৰথমতে তোমাৰ চেনেলৰ জৰিয়তে আমাৰ পৰিচালক ৰাজীৱ বৰঠাকুৰ আৰু আমাৰ লেখক জিন্তু ভট্টাচাৰ্যক সেই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে মোক এনেকুৱা এটা চৰিত্ৰ তেখেতসকলে দিছে, ৰাজীৱ দাই দিছে আৰু জিন্তু দাই লিখিছে। সেইকাৰণে মই কথাটো এটা কথা এটা সোধোঁ, যিটো দেখাই আছে মানে ধৰি লওক সুৰাবালাই নিজৰ পুতেকৰ কাৰণে যিটো দেখাই মানে এটা যিটো মৰম বা যাক পুতেকটো হেৰুৱাব বিচৰা নাই যিকোনো প্ৰকাৰে, যি যিয়ে যেনেকৈ যি নহওক পুতেকটো হেৰুৱাব নিবিচাৰে, চ' তাৰ মাজতে অকণমান অন্ধবিশ্বাস সোমাই থকা নাইনে? আচলতে এইটো অন্ধবিশ্বাস হ'ব পাৰে, এইটো হয় যে এনেকুৱা ধৰণৰ কথাবোৰ ক'লে ৰাইজে ভাবে যে ৰাম অন্ধবিশ্বাসটোহে দেখোন প্ৰতিফলিত কৰিছে। সেইটো আচলতে অন্ধবিশ্বাস বুলি মই নকওঁ, এগৰাকী মাতৃ পৃথিৱীত যোনেই নহওক, তেওঁ লাগিলে তেওঁ সাধাৰণ এগৰাকী গাঁৱলীয়া মহিলা হওক, লাগিলে তেওঁ কোনোবা এখন দেশৰ ৰাষ্ট্ৰপতি হওক, কিন্তু যেতিয়া তেওঁ মাতৃ হৈ পৰে তেতিয়া কিন্তু তেওঁ এগৰাকী সাধাৰণ মহিলা হৈ পৰে। আৰু যেতিয়া সন্তানক লৈ কিবা এটা কথা কৈ দিয়ে যে তেওঁৰ এইটো কৰিলে ভাল হ'ব বা তেওঁৰ এইটো কৰিলে বেয়া হ'ব, গতিকে এগৰাকী সাধাৰণ মহিলাৰ দৰে প্ৰত্যেকগৰাকী মাতৃয়ে ৰিয়েক্ট কৰে, গতিকে সেইটো কেৱল এটা ৰিয়েকশ্যনহে, কিন্তু সেইটো এইটো নহয় যে অঞ্জলিৰ ধাৰাবাহিকৰ জৰিয়তে আমি এই অন্ধবিশ্বাসটো প্ৰতিফলিত কৰিব বিচাৰিছোঁ। কেৱল এগৰাকী সাধাৰণ মহিলা মাতৃ হিচাপে নিজৰ পুত্ৰৰ প্ৰতি এটা মোহ, এটা যিটো কয় প্ৰটেকশ্যন, সেইটোহে আমাৰ ফিলিংছটোহে আমি শ্ব' কৰিব বিচাৰিছোঁ, মাতৃৰ স্নেহটোহে আমি প্ৰতিফলিত কৰিব বিচাৰিছে। খুব সুন্দৰ, যে নহওক আচলতে এই বৃষ্টিটো আমি দেখি পাই আছোঁ চিৰিয়েলখনত, যিটো আমি এইটো অন্ধবিশ্বাস বুলি ভাবি আছোঁ হয়তো সেইখিনি নহ'বও পাৰে, হ'বও পাৰে। আৰু কি হয় চিৰিয়েলৰ মাধ্যমটোত আমি, আচলতে চিৰিয়েল চিনেমা এইটো হৈছে এণ্টাৰটেইনমেণ্ট বুলক এটা মাধ্যম, এটা ফিকশ্যন এটা, তাত কাহিনী চৰিত্ৰৰ লগত কোনো কেতিয়াবা লিংক আপ নাথাকে, আৰু ধাৰাবাহিক আমি কাল্পনিক চৰিত্ৰ প্ৰত্যেকটো, গতিকে তাত কিছুমান কাল্পনিক অৱস্থা আহি পৰে,
এটা রাইজৰ মাজলৈ এটা বেলেগ ধৰণৰ চৰিত্ৰ বা ষ্টৰিটো লৈ যাব কাৰণে এটা কাল্পনিক চিটুৱেশ্যন আমি লৈ যাবলগীয়া হয়। কেৱল এইটো এটা কাল্পনিক অৱস্থাৰহে মানে পৰিকল্পনা, এইটো অন্ধবিশ্বাস নহয়। বাৰু দেখিব আপোনালোকে শেষত কি হ'ব আৰু বা সেইখিনি অন্ধ আপোনালোকে যিটো ভাবি আছে এইটো অন্ধবিশ্বাস হয়নে নহয় বা কি হয় কি নহয়, নিজৰ পুতেকক হেৰুৱাব লগা হয়নে নহয় সকলোবিলাক আপোনালোকে দেখিবলৈ পাব। বিচাৰোঁ আৰু দৰ্শকৰ পৰা যিখিনি মৰম আদৰ পাই আছে অঞ্জলিৰ পৰিয়ালে আৰু সেইখিনি মানে অভূতপূৰ্ব বুলি ক'ব লাগিব। হয়, ৰাইজে খুব সুন্দৰকৈ আঁকোৱালি লৈছে অতি কম দিনৰ ভিতৰতে। হয়, আৰু তেওঁলোকে ইমান সুন্দৰকৈ আমাক কমেণ্ট কৰে। কালিও আমি এটা লাইভ গৈছিলোঁ ৰং পেজৰ পৰা, ইমান সুন্দৰকৈ দৰ্শক আমাৰ লগত জড়িত হৈ গ'ল, ইমান ধুনীয়া ধুনীয়াকৈ মোৰ ঘৰততো মানে মোক প্ৰায় মোৰ বা হওক মোৰ মা হওক তেওঁলোকে মানে খুব জানিব বিচাৰি থাকে কি হ'ব কি হ'ব। মই চাওঁ মই ঘৰতে অভিনেত্ৰীজনী আছোঁ বুলি যে মই কৈ দিম সেইটোতো হ'ব নহয়, সেইটো কেতিয়াও নহ'ব। তোমালোকে মানে মই আচলতে এইটো বিচাৰিছোঁ ক'ব বিচাৰিছোঁ যে মই ইমান সোমাই গৈছে প্ৰত্যেকটো চৰিত্ৰৰ মাজত, গতিকে আৰু ইয়াত তিনিটা জেনেৰেশ্যন দেখুওৱা হৈছে, আমাৰ জেনেৰেশ্যন, আমাৰ পিছৰ আৰু আটাৰ পিছৰ। আৰু এই তিনিটা জেনেৰেশ্যনৰ মাজত কিছু কিছু কি কি ডিফাৰেন্স আছে, পৰিয়ালটো কেনেকুৱা সংস্কাৰমুখী হ'ব লাগে, এই গোটেই বস্তুবোৰ আচলতে দেখুওৱা হৈছেতো। গতিকে মই ভাবোঁ অকণমান বেলেগ ধৰণৰ সোৱাদ পাইছে ৰাইজে, আৰু তোমাৰ চেনেলৰ জৰিয়তে মই অসমৰ ৰাইজক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান মৰমেৰে আঁকোৱালি লোৱাৰ বাবে। অঞ্জলি, ধন্যবাদ। ধন্যবাদ।